শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ বাৰে চহৰীয়া সাংস্কৃতিক ভৱনত কোৱাৰেণ্টাইন হৈ থকা 32 জন যুৱকক 14 দিনৰ অন্তত বৃহস্পতিবাৰে পুনৰ 14 দিনৰ হোম কোৱাৰেণ্টাইন কৰি ঘৰলৈ যাবলৈ দিয়ে স্বাস্থ্য বিভাগে। বহিৰাজ্যৰ পৰা আহি জামুগুৰিহাটত হোম কোৱাৰেণ্টাইন হোৱা এইসকল যুৱকক চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই যোৱাৰ সময়ত 14 দিনৰ খাদ্য সামগ্ৰীসহ আঁঠুৱা, মাস্ক আৰু চেনিটাইজাৰ বিতৰণ কৰে। কোৱাৰেণ্টাইন শিবিৰটো সুন্দৰভাৱে পৰিচালনা কৰাৰ বাবে স্বাস্থ্য বিভাগ, পঞ্চায়তৰ কৰ্মকৰ্তাৰ লগতে স্থানীয় নাগৰিকসকলৰ শলাগ লৈ বিধায়ক পদ্ম হাজৰিকাই। উল্লেখ্য যে চতিয়া সমষ্টিৰ বিভিন্ন প্ৰান্তত অৱস্থিত 5টাকৈ কোৱাৰেণ্টাইন কেন্দ্ৰত বহিৰাজ্যৰ পৰা অহা লোকসকলৰ সম্পূৰ্ণ থকা খোৱাৰ ব্যক্তিগতভাৱে ব্যৱস্থা কৰি আহিছে বিধায়ক পদ্ম হাজৰিকাই। ভৱনত যি কোৱাৰেণ্টাইন চেণ্টাৰ আছিলে ইয়াৰ 14 দিন হেল্থ ডিপাৰ্টমেণ্টৰ নিৰ্দেশ মতে 14 দিনৰ মূৰত তেওঁলোকক আমি ইয়াৰ পৰা যিটো আইচলেশ্যন হোম যিটো কোৱাৰেণ্টাইন কৰিব লাগে সেইটো আমি কৰাৰ কাৰণে আজি তেওঁলোকক বিদায় দিছোঁ। আৰু 32 জন যুৱকক বহিৰাজ্যৰ পৰা অহা 14 দিন আমি ইয়াত ৰাখিলোঁ, তেওঁলোকক খোৱালোঁ বোৱালোঁ, তেওঁলোকক যিখিনি যতন ল'ব লাগে আমি নিজৰ ভাইককৰ নিচিনাকৈ নিজৰ ল'ৰাখিনিক আমি যতন ল'লোঁ। আৰু ঈশ্বৰৰ ওচৰত আমি কৃতজ্ঞ এইকাৰণে যে এই টীমটোৰ এজনৰ পজিটিভ হোৱা নাই বা তেওঁলোকৰ দেহাত কোনো তেনেকুৱা ধৰণৰ লক্ষণ দেখা নাই। গতিকে ৰাইজে যেনেকুৱা সহযোগ আগবঢ়ালে আমাৰ স্বাস্থ্য বিভাগ, আৰক্ষী বিভাগ, ৰাজহ বিভাগ সকলোৱে যিখিনি ইয়াত সহযোগিতা আগবঢ়ালে তাৰ কাৰণে মই এই কেম্পৰ চেয়াৰমেন হিচাপে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰতিগৰাকী স্বাস্থ্য বিভাগৰ কৰ্মীলৈ, আৰক্ষী বিষয়া, ৰাজহচক্ৰ বিষয়া অফিচৰ প্ৰতিগৰাকী কৰ্মচাৰীলৈ, আমাৰ পাব্লিক হেল্থ ডিপাৰ্টমেণ্ট, আমাৰ আৰক্ষী বিষয়াৰ পৰা কৰ্মচাৰীলৈকে, ৰাজহচক্ৰ বিষয়াৰ পৰা কৰ্মচাৰীলৈকে সকলোলৈ, যে আটাইকেইটা ডিপাৰ্টমেণ্ট, পাব্লিক হেল্থ ডিপাৰ্টমেণ্টৰ আটাইকেইটা ডিপাৰ্টমেণ্টলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াত দায়িত্ব দিয়া জামুগুৰি হায়াৰ ছেকেণ্ডাৰী প্ৰিন্সিপাল বা যিসকল আমাৰ চৰকাৰী বিষয়া কৰ্মচাৰী, আমাৰ সমাজসেৱকে ইয়াত দায়িত্ব গ্ৰহণ কৰিলে, আঞ্চলিক পঞ্চায়ত, গাঁও পঞ্চায়তৰ প্ৰতিনিধিসকলে যি দায়িত্ব গ্ৰহণ কৰিলে, সকলোৰে প্ৰচেষ্টাত অকণো অসন্তোষ, অকণো বিশৃংখল নোহোৱাকৈ আমি এই কেম্পটো সুন্দৰভাৱে পৰিচালনা কৰিবলৈ সক্ষম হ'লোঁ। আৰু ভালে ভালে ঈশ্বৰৰ কৃপাত আমি তেওঁলোকক ঘৰলৈ বিদায় দিবৰ কাৰণে আজি সক্ষম হৈছোঁ। আৰু আমিও গাড়ীৰো ব্যৱস্থা কৰি দিছোঁ আৰু লগে লগে 14 দিন খোৱা বোৱা কৰিবৰ কাৰণে তেওঁলোকক আমি 15 কেজি চাউল, 2 কিলো দাইল, তেল, নিমখ, যি য'ত লাগে সেই বস্তুখিনি, আলু পিঁয়াজৰ পৰা আদি কৰি আমি সকলো বস্তু তেওঁলোকক যোগান ধৰিছোঁ, যাতে তেওঁলোকে এই 14 দিন ঘৰতে থাকে, তেওঁলোকে কোনো বস্তু বিচাৰি যাতে ক'তো যাব লগা নহয়, চাহপাত চেনিলৈকে তেওঁলোকক আমি দি দিছোঁ যে এই 14 দিনো তেওঁলোকে ঘৰতে থাকক। আৰু তাৰপিছত লাহে লাহে তেওঁলোক ওলোৱা সোমোৱা কৰিব বা নিজৰ ভৰিৰ ওপৰত থিয় হ'বৰ কাৰণে আমাৰ চৰকাৰে যিখিনি আঁচনি গ্ৰহণ কৰিছে, আমি যি জব কাৰ্ড দিয়াৰ ব্যৱস্থা কৰিছোঁ, এই কথাবিলাক তেওঁলোকক আমি বুজাই দিছোঁ আৰু তেওঁলোকে সহযোগ কৰাৰ প্ৰতিশ্ৰুতি দিছে। আমি আশা কৰিছোঁ এই যুৱকসকল আমাৰ অঞ্চলৰ সম্পদ হ'ব। এই যুৱকসকলক আমি ৰাইজে আশীৰ্বাদ দিছোঁ, চৰকাৰে তেওঁলোকৰ প্ৰতি আমি যিখিনি মৰম চেনেহ কৰিব লাগে কৰিম। গতিকে আমাৰ উৎপাদন কৰিবৰ কাৰণে তেওঁলোক হাতে কামে লাগি যাব, এই পৰিৱেশ আমি দিবৰ কাৰণে সকলো আগবাঢ়ি যাব।